15 বছৰৰ অপেক্ষাৰ অবসান ঘটাব পাৰিবনে লোহিত বাহিনীয়ে? বিশ্বকাপ বিজয়ৰ পথত মুখামুখি হ'ব শক্তিশালী ইংলেণ্ডৰ। বৃহস্পতিবাৰে ভাৰত আৰু ইংলেণ্ডৰ মহা ছেমিফাইনেল। 15টা বছৰ ভদ্ৰলোকৰ খেল হিচাপে বিশ্ববিখ্যাত ক্ৰিকেটত 15 বছৰ পূৰ্বে সংযোজন হৈছিল এক নতুন ফৰ্মেটৰ বিশ্বকাপ। অনুৰাগীৰ টেষ্ট আৰু এদিনীয়া ফৰ্মেটৰ প্ৰতি লাহে লাহে অৱহেলা সৃষ্টি হোৱাত ক্ৰিকেটক আকৌ জীয়াই তুলিবলৈ দক্ষিণ আফ্ৰিকাত 2007 চনত আৰম্ভ হৈছিল নতুন দিগন্তৰ। প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছিল টি-20 বিশ্বকাপ। মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত উদ্বোধনী বিশ্বকাপত জয়লাভ কৰি ক্ৰিকেট জগতত নিজৰ আধিপত্য স্থাপন কৰিবলৈ সক্ষম হৈছিল টীম ইণ্ডিয়াই। কিন্তু তাৰ পিছত সেই ধাৰাবাহিকতা ধৰি ৰাখিব নোৱাৰিলে টীম ইণ্ডিয়াই। 2007 চনৰ পিছত এবাৰলৈও টি-20 বিশ্বকাপ জিনিবলৈ সক্ষম হোৱা নাই টীম ইণ্ডিয়াই। 2007 চনৰ পিছত 2009, 2010 আৰু 2012 বৰ্ষত হোৱা টি-20 বিশ্বকাপত জয়লাভ কৰাটো দূৰৰে কথা। ছেমিফাইনেলতো প্ৰৱেশ কৰিবলৈ সক্ষম হোৱা নাছিল ভাৰতীয় দল। 2014 চনত ফাইনেলত প্ৰৱেশ কৰিছিল যদিও তেতিয়াৰ শক্তিশালী শ্ৰীলংকা দলৰ হাতত পৰাস্ত হৈছিল টীম ইণ্ডিয়া। 2016 চনতো ছেমিফাইনেলত উপনীত হৈছিল যদিও ৱেষ্ট ইণ্ডিজৰ বিৰুদ্ধে পৰাজয় বৰণ কৰিবলগীয়া হয়। ইপিনে 2021ৰ বিশ্বকাপত ছুপাৰ 12ৰ পৰাই বাহিৰ হৈছিল টীম ইণ্ডিয়া। কিন্তু এইবাৰ যেন বিশ্বকাপ বিজয়ৰ সংকল্প লৈ অষ্ট্ৰেলিয়াত খোপনি পুতিছে ৰোহিত বাহিনীয়ে। ছুপাৰ 12ত 5খন মেচৰ ভিতৰত 4খনত জয়লাভ কৰি ছেমিফাইনেলত ইংলেণ্ডৰ বিৰুদ্ধে শক্তিশালী স্থিতিত আছে টীম ইণ্ডিয়া। বেটিঙত কোহলি, সূৰ্য কুমাৰ যাদৱ, KL ৰাহুলে দুৰ্দান্ত প্ৰদৰ্শন দাঙি ধৰি আহিছে। বিৰাট কোহলিয়ে চলিত বিশ্বকাপত বৰ্তমানলৈকে 266 ৰান কৰি প্ৰতিযোগিতাখনৰ সৰ্বাধিক ৰান কৰা বেটাৰ হৈ আছে। আনহাতে 225 ৰান কৰি এই তালিকাৰ তৃতীয় স্থানত আছে সূৰ্যকুমাৰ যাদৱ। বলিঙতো অৰ্শদীপ সিং, মহম্মদ শামীৰ দুৰ্দান্ত প্ৰদৰ্শনে ভাৰতৰ মেচ জয়লাভ কৰাত সহায় কৰিছে। বৃহস্পতিবাৰে অনুষ্ঠিত হ'বলগা মেচখনৰ পূৰ্বে ভাৰতীয় দলৰ বাবে আহিছে ভাল খবৰ। ইংলেণ্ডৰ দুজনকৈ গুৰুত্বপূৰ্ণ খেলুৱৈ ডেভিড মালান আৰু মাৰ্ক উড আঘাতৰ বাবে ছেমিফাইনেল খেলিব পাৰিবনে নাই তাক লৈ এতিয়া সন্দেহৰ আৱৰ্তত আছে। ইংলেণ্ডক পৰাস্ত কৰি বিশ্বকাপ জয়ৰ বাবে ফাইনেলত প্ৰৱেশ কৰিব পাৰিবনে টীম ইণ্ডিয়া? এতিয়া সকলোৰে অপেক্ষা বৃহস্পতিবাৰলৈ। স্পৰ্টছ ডেস্ক, NK TV।